সেনি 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 মাই বিউটলি তোমাক দেখা পাই কাকে চাপি গলো যেন মরম লাগি তোমালে ধুনীয়া মুখনি চাই চাই অলপ মই ফানি কৰিম বুলি ভাবিছো মানে অলপ মোৰ ভিডিঅ' চাই ক্ৰিকেট ভিডিঅ' চাই চবে যাতে ভাঙে অ মাজতে তুমিও মোক ডিষ্টাৰ্বে দি থাকা মোক অলপমান ফানি কৰিবলৈ দেহোন ন চ' হেল্ল' গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল ক্ৰিকেট ছুপাৰ ফেন্স চ' ফ্ৰেণ্ডছ আমি আজি এটা ভিডিঅ' লৈ কথা পাতিম আই পি এল 2019 ছিজন 12ৰ 22 নম্বৰ মেচৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিম আৰু এই মেচটো ক'ত হ'ব কেতিয়া হ'ব কোন কোন ষ্টেডিয়ামত হ'ব সকলো বিষয়ে আলোচনা কৰিম চব ভিডিঅ'টো আপোনালোকে চাই থাকা লাষ্টলৈকে চব ফ্ৰেণ্ডছ আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এই মেচ অনুষ্ঠিত হ'ব মহালি ক্ৰিকেট ষ্টেডিয়ামত পঞ্জাৱত আৰু এই মেচ ৰাতি 8 বজাৰ পৰা ষ্টাৰ্ট হ'ব 8 এপ্ৰিল 2019 তাৰিখে আৰু এই মেচটো কিংছ ইলেভেন পাঞ্জাৱ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত অনুষ্ঠিত হ'ব চ' ফ্ৰেণ্ডছ আহক আমি কিংছ ইলেভেন পাঞ্জাৱৰ প্লেইং ইলেভেনটো চাই লওঁ ফ্ৰেণ্ডছ কিংছ ইলেভেন পাঞ্জাৱৰ প্লেইং ইলেভেনত নম্বৰ 1ত খেলিব লোকেশ ৰাহুল আৰু নম্বৰ 2ত খেলিব ক্ৰিছ গেইল আৰু নম্বৰ 3ত খেলিব ছেম কৰণ নম্বৰ 4ত খেলিব ৰবিচন্দ্ৰ অশ্বিন নম্বৰ 5ত খেলিব ময়ংক আগৰৱাল নম্বৰ 6ত খেলিব সৰফৰাজ খান আৰু নম্বৰ 7ত খেলিব মনদীপ সিং নম্বৰ 8ত খেলিব মুৰুগন অশ্বিন নম্বৰ 9ত খেলিব আন্দ্ৰে টাই নম্বৰ 10ত খেলিব নম্বৰ 10ত খেলিব ডেভিড মিলাৰ আৰু নম্বৰ 11ত খেলিব মহম্মদ শামি এতিয়া আমি ছানৰাইজাৰ্ছ হায়দৰাবাদৰ প্লেইং ইলেভেনৰ বিষয়ে আলোচনা কৰি নম্বৰ 1ত খেলিব ডেভিড ৱাৰ্নাৰ নম্বৰ 2ত খেলিব জনি বেষ্ট্ৰ' যি ছানৰাইজাৰ হায়দৰাবাদত উইকেট কিপাৰ এণ্ড বলেবাৰ আৰু নম্বৰ 3ত খেলিব দীপক হোডা আৰু নম্বৰ 4ত খেলিব কেন উইলিয়ামছন আৰু নম্বৰ 5ত খেলিব মনদীপ খেলিব মনীষ পাণ্ডে আৰু নম্বৰ 4ত খেলিব দীপক হোডা আৰু নম্বৰ 5ত খেলিব ইউসুফ পাঠান নম্বৰ 6ত খেলিব অলৰাউণ্ডাৰ বিজয় শংকৰ আৰু নম্বৰ 7ত খেলিব ৰাশিদ খান নম্বৰ 8ত খেলিব মহম্মদ নবি নম্বৰ 9ত খেলিব সিদ্ধাৰ্থ কল আৰু নম্বৰ 10ত খেলিব ভুৱনেশ্বৰী কুমাৰ 11ত খেলিব সন্দীপ শৰ্মা আজিলৈ ইমানে লগ পাম এটা অ মই ভিডিঅ'টো সামৰিবলৈ লৈছোঁ আৰম্ভ কৰা সময়টো তুমি ইমান ডিষ্টাৰ্ব দি থাকা এতিয়া সামৰিবা সময়টো ইমান ডিষ্টাৰ্ব দি আছা হ'ব দিয়া চ' ফ্ৰেণ্ডছ আজিলৈ ইমানে আপোনালোকক লগ পাম বেলেগ এটা ভিডিঅ' লৈ আপোনালোকে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেগ এখন প্ৰেছ কৰি থওঁ তেনেহ'লে আপোনালোকৰ ইউটিউবত আপুনিও আপডেট আহি যাব চ' ফ্ৰেণ্ডছ এতিয়ালৈ মানে জয় অসম জয় হিন্দ বাই বাই